কবিতাৰ শিৰোনাম নীলাঞ্জনা অনুৰাগ তোমাৰ বাবে। কবি প্ৰশান্ত দত্ত, আবৃত্তি অনামিকা শইকীয়া। নীলাঞ্জনা, কি কৰিলে তুমি মোৰ অনুকম্পা হৃদয়ৰ অনুৰাগিনী হবা? কি কৰিলে তুমি মোৰ প্ৰেমত উন্মাদনা হৈ পৰিবা? তুমিতো নাজানাই নীলাঞ্জনা, তোমাক ভাল পোৱাৰ পৰাই মই তোমাক ভয় কৰোঁ। কি তোমাৰ সুন্দৰ কাল্পনিক শাসন ব্যৱস্থা! তুমি নজনাকৈয়ে মোৰ হৃদয়ত তোমাৰ পূৰ্ণ অধিকাৰ সাব্যস্ত কৰিছা। তোমাৰ একছত্ৰী চৈৰান্ত্ৰটিত নিৰ্বাক মই বাকৰুদ্ধ। কেতিয়াবা জানো তুমি এবাৰলৈও এইবোৰৰ উমান ৰাখিছা নীলাঞ্জনা? তুমি জানো বুজিবা কেতিয়াবা নীলাঞ্জনা? তোমাৰ আউলি বাউলি মেঘালী ঢৌ খেলা চুলিৰ লহৰ মোৰ বাবে মৰমৰ অন্য এক নিচা। আসক্ত মই তোমাৰ হেনা কৰা চুলিৰ মাজত দেখা সজল চকুজুৰিৰ প্ৰেমবান সদৃশ দৃষ্টিৰ, অভিমানেৰে উফন্দাই থকা নয়নাভিৰাম মুখখনিৰ। আসক্ত মই বতাহতে ভাহি অহা সুগন্ধি তোমাৰ পাৰফিউমৰ। নীলাঞ্জনা, সঁচাকৈয়ে কোৱাচোন, কি কৰিলে তুমি মোৰ অনুৰাগী সিক্ত হবা? খোলাখুলিকৈ এবাৰ মাথো কোৱা, যদিও বা মোৰ ব্যস্ত চহৰত এতিয়ালৈ তোমাৰ উপস্থিতি শূন্য, যদিও বা মোৰ কবিতাত তোমাৰ ৰিয়েকশ্যন একেবাৰে নগণ্য, তথাপিও মই তোমাতেই সকলো অৰ্পিত কৰোঁ। এক বলিষ্ঠ প্ৰেমিকৰ দৰে কেতিয়াও কবিতা লিখো নীলাঞ্জনা তোমাৰ নামেৰে। ময়ো জ্ঞাত তোমাৰ একৰি এটা অজুহাত, কিন্তু মই যে সময়ৰ প্ৰহেলিকাত তোমাৰ প্ৰেমিক বুলি চিনাকি দিয়া এখিলা শুকান সৰাপাত। তুমি নিজৰ মতত অটল অমৰ স্থিৰস্থিতি তোমাৰ সত্তা, অস্থিৰ মইহে নীলাঞ্জনা, আজন্ম অনুৰাগী তোমাৰ হৃদয়ৰ মণিকোঠাৰ। তুমি জানো কেতিয়াবা বুজিবা মোৰ ব্যাকুলতা? নীলাঞ্জনা, তুমিয়েতো মোৰ হৃদয়ৰ পাত মাদৈ, মোৰ অস্ত প্ৰহৰৰ মুক্ত আভা, জীৱন জেউতিৰ সপ্ত সুৰৰ লহৰ হিয়াজুৰ।